Paris, we got you. Hello, viewers, and today I'm going to show you how to share. Bottom marsh is a under. So, I mean, inside or outside, it's very inside. Bottom is very nice. So, like me, Swagadi, bola, it's very nice. Baby. তো মানে মই এতিয়া কথালি এটা ভিতৰতে চোৰ এতিয়া মই ওলাই যাই আছোঁ আৰু মোৰ বাহিৰত হৈছে এখন ডাঙৰ বজাৰ আজি উৰুকা হয় আৰু আজি মাগুৰী উৰুকা মেইন আমাৰ তেনেকৈ গতিকে ডাঙৰ বজাৰ এখন আছে আপোনাৰ অকণমান দেখাওঁ ময়ো হয় কৰোঁ তাৰপিছত ৰাতি কি কি খানা খাম কি কি কথা আৰু এইবাৰ মামাৰ গৈছে ভেলাঘৰত থাকিব নোৱাৰে ল'ৰালি বহুত ভেলাঘৰত ভাঙি দিছে কাৰণ ল'ৰালি ৰাতি এনেকুৱা বৰষুণ দিছে আপোনালোকৰ ফালে দিছে নে দিয়া নাই মই নাজানিম তো আমাৰ নলবাৰীত কিন্তু বহুত ডাঙৰ তো বৰ্তমান নাইৰেও বৰষুণ আৰু বৰ্তমান মই আহিছোঁ বজাৰলৈ বৰ্তমান ৰাতিপুৱা আঠটামান বাজি আছে তো মানে এতিয়া একদম পুরা একদম কেমেরা তুলাব লাগে বলে তুলি যাও ভাস্তা তাৰপিছত একদম এটা পুরা একদম তো বজারত আছো হ্যাঁ বজারত অকণ অকণ মানুহ আহিছে মাছ চাছ ওলাইছে অকণমান আপোনালোকক দেখাই আছো মই অকণমান চাই আছো এনজয় কৰি আছো তো আপোনালোকে চাই থাকক অকণমান এনে অকণমান অকণমান দক আৰু কি খাম তো ডাইরেক্ট লিগেল কথা আর ডাইরেক্টলি আপনার ভাবে ভিডিও করে তো একদম মিউজিক সিজু একদমে লগা না একদমে চাই লোক আপনাকে একটু ডাইরেক্ট চাই লোক মানুষের হাল্লা মই বৰ্তমান ঘৰ আহিবলোঁ মানে ৰাতিপুৱা ছয়টা বজাতে ওলাই গৈছিলোঁ মাজতে এবাৰ ঘৰত আহিছিলোঁ গা চা ধুই আকৌ ওলাই গৈছিলোঁ তো ইমানখিনি দেখুৱা নাই আপোনালোকক তো এতিয়া বজাৰ চজাৰ কৰি ঘৰ আহিবলোঁ আৰু এতিয়া মাছ মাংস ৰাতি খাব লাগে আৰু ৰাতি আনিম খাহী মাংস বৰ্তমান ব্ৰইলাৰ আনিছোঁ অকণমান মানে কিবা এটা বেলেগ ধৰণৰ খাবৰ বাবে তো আৰু মাছ আনিছোঁ এটা বঢ়িয়াকৈ এতিয়া মাৰি পানী চেলাই আছে মাছটো আৰু তাৰপিছত আপোনালোকক বঢ়িয়াকৈ আপোনালোকক দেখাম তো এয়া লৈছোঁ চুঙা আৰু ইয়াতে আছে লোকেল ফুড নাই দিয়ক লোকেল ফুড এনে কৈছোঁ তো ইয়াতে মানে এতিয়া মই এতিয়া চুঙাত মাংসটো ভৰাম এয়া মাংস পুরা একদম আর এই মাংসটো ইয়া শুকান ভরাম আর মজাকে পুরিখিনি একদম এটা বুড়িয়াকে তো মারি দিম দক একদম পুরা একদম পুরা খাওয়া তুমি ধুনিয়াকে একদম যাই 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 তো ইয়ে আম ইয়াবার আন্দার ঘুষারা হয় বুঝিনা আন্দার ঘুষারা হয় और ये घुस रहा है मैं भी घुसा रहा हूँ और इसको आग में धालूंगा और ये जो है तंदूरी बन जाएगा ये और आपसे घुसाना पड़ता है खोड़ी का दे तो की हो ये तो लगे बावर बेंबो सूट ये बेंबो सूट की এইটো আমি বেম্বো চুট বনাই আছোঁ মই আচলতে নাজানো মোক দাদাই কৈ দিলে কিবা বেম্বো চুট বোলে এইটো তো আমাৰ এইটো দাদাই দেখাই দিয়ে একবাৰ ভাত খাম আৰু একদম এইমাত্ৰ পুৰা মাংস পুৰা খাম আৰু ইয়াতে মাছ আছে মাছ মাছ একদম ঘৰতে লোকেল লোকেল মাছ আমাৰ খালো নহয় বাৰু হ'লেও ঘৰতে আৰু তো একদম পুৰা তো এতিয়া আমি ইয়াত গাহৰি খাই আছোঁ বঢ়িয়াকৈ অকণমান পিছত সকলো হ'ব সকলো দেখুৱাম মই আপোনালোকক মানে দিনত অকণমান দেখুৱাইছিলোঁ তাৰপিছত পাহৰি গৈছিলোঁ তো এতিয়া একদম পূৰা দেখাম সকলো টেষ্ট কৰিব আজি টেষ্ট কৰাৰে দি একদম মই পূৰা টেষ্ট কৰোঁ আজি সকলোৱে মোক মাতি টেষ্ট কৰিব তো পূৰা টেষ্ট কৰোঁ আৰু ইয়াত টেষ্ট কৰা নাই বাৰু দাদা হাতে আনিছে আমি সকলোৱে খাম একেলগে তো একদম পূৰা একদম এই গাহৰি চক গাহৰি মেইন আৰু এতিয়া গাহৰি খাম খাই পিনে মানে আৰু কিবা কিবি আছে খাই চাহি আছে আপোনালোক দেখাম গাই সেখান ক'ৰবাৰ পৰা উঠি লৈছে ইয়াত তেতিয়া পাগলা আহিছে গাই সেখান একদম কুবে কুবে ভাঙিলাক গাই সেখান ইয়াৰ ফালে আমাৰ জুই নুমে গৈছি এটা জুই নুমে গৈছি ইফালে এই দুটা ঘুমে আছে তো গাই আজি ইয়ে মহান কাম কৰি আহিছে এখন ক'ৰবাৰ পৰা দেউনা চুৰ কৰি লৈছে
বর্তমান ৰাতি টাইম হৈছে এটাৰ বৰ্তমান মই আছোঁ ভেলাঘৰত আৰু একদম পুৰা ইয়াত আমাৰ কুণ্ডত জুই জ্বলি আছে একদম পুৰা একদম মজা লাগি আছে আৰু দহটা বজাৰ পিছত ভেলাঘৰত থকা বন্ধ হৈছে কিন্তু মই আছোঁ কাৰণটো হ'ল আমি কাষতে আছোঁ মানে বেছি যোজন নাই ইফালে আমাৰ দাদা আছে চব আছে একদম ভেলাঘৰত মজা একদম এনজয় হৈ আছে আমিতো ইমান একো কৰাই নাই কিছুমানত দিগে দিগে বজাই একেবাৰে পুৰা একদম তো মানে ওচৰতে না ভেলাঘৰতো থাকিবই ৰাতি এইটো এটা এনজয় আৰু মাঘৰ বিহু তো এয়া আৰু পৰম্পৰা এই প্ৰকৃতিৰ মানে মানুহ এইটো এটা পৰম্পৰা আৰু কি ক'ব মানে মামাই ক'লে বুলিতো চবাৰ নহয় না এনেই মামাক আমি সন্মান কৰোঁ কিন্তু হ'লেও এইটো এটা পৰম্পৰা মাঘৰ বিহুৰ পৰম্পৰা ক'ত ৰক্ষা হ'ব যদি ৰাতি বেলাঘৰত থাকিবই নোৱাৰে আৰু একদম ইমানেই জুই উঠিছে একদম পূৰা মোৰ একদম জুইতে একদম পোহৰ হৈছে তো এয়াই একদম কি দেখা মানে আৰু অকণমান পিছত মানে ৰাতি পোহৰ হ'ব এতিয়া জুইতে পোহৰ হৈছে আৰু কোনোবা কিবা বকি আছে বাহিৰত কিবা অলপমান দি এতিয়া মোৰ অৱস্থা বেয়া এতিয়া ৰাতিপুৱা আহিছে আৰু এতিয়া আপোনালোকে ভেলাপুজি চুজি পোৱালৈ নাই নাজানো মই এতিয়া ভেলাপুজি পোৱা গৈ আছোঁ আৰু ভেলাপুজিটো পোৱাম পোৱাই কিনে এতিয়া মানে ঘৰলৈ আহিম ভেলাপুজি জ্বলাইছে চাগে নাজানো বাঁহৰ মাথো নিছোঁ নাজানো এতিয়া কি হৈছে কি হোৱা নাই তো ভেলাপুজি জ্বলাক চাওঁ মানে পোৱাও তো এয়াই দিয়ক পুজিছোঁ আধা জ্বলা হৈছে আৰু মোটামুটি মোৰ যিটো ৰাতিপুৱাৰ চাউণ্ডটো হৈছিল মানে বহুতে বেছি সৰু হৈছিলে সৰু হোৱাৰ কাৰণটো হৈছিলে গমটো পাইছে যোৱাকালি ৰাতি মানে ভেলাঘৰত আছিলোঁ ভেলাঘৰতো অলপমান নিয়াৰ খাইছোঁ আৰু মানে তাৰপিছত তাৰ পৰা আহি এনে এক ঘণ্টাও হোৱা নাই তাৰপিছত উঠি আকৌ গা চা ধুই একেবাৰে মেজি পুৱাব গৈছোঁ আৰু এটা জ্বলালে আৰু এইটো যোৱা ৱাহাকাৰী জ্বলাব তো সেইবাবে অকণমান মাতটো সৰু হৈছে তো আপোনালোকে ক্ষমা কৰি দিব এয়া মানুহে অহা নাই আজিকালি মানে কেনেকুৱা হৈছে অসমীয়া সংস্কৃতি এই দোকান মানুহে পুজি পুৱাবও নাহে নাহে মানে আহিব দিয়ক এনে কৈছোঁ মানে চব ৰাতিয়ে ভেলাঘৰত আছে তো মানে এতিয়া অলপ দেৰি হ'বই আহোঁতে সেইটো তো এইখিনিতে এটা বিহুৰ লাড়ু খাই ভিডিঅ'টো শেষ কৰিছোঁ আৰু প্ৰথম কথা যিখন এটা চেনেলৰ হিন্দী হিন্দী চেনেল মৰে হয় মই মানে ফাল্টুমি কৈছে বিহুটো মানে এইটো মানে এটা হিন্দী চেনেল খুলি দিছোঁ মানুহ 1-2 মিলিয়ন ছাবস্ক্ৰাইবাৰ হ'লে ছেকেণ্ড চেনেল খুলে কিন্তু মই মানে 500 নহওঁতে খুলি দিছোঁ মানে এনেই খুলিলোঁ আৰু ভাল লাগিল কিবা এটা সেইটো পাৰে যদি সেইটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু সকলোলৈ বহুত ভোগালী বিহুৰ বহুত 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 বেছি শুভেচ্ছা থাকিল তো সকলোৱে একদম লাড়ু পিঠা বনাইছিলে আমাৰ মাই বনোৱা লাড়ু খোৱা আহিব বিহু তো হেপি বিহু টু অল তো যদি ভিডিঅ'টো বেয়া লাগিল তেনেহ'লে ভিডিঅ'টো ডিছলাইক কৰি দিব আৰু এনে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিছে আনছাবস্ক্ৰাইব কৰি দিব আৰু যদি ভাল লাগিল তেনেহ'লে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব এই চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব আৰু কাষতে কথা বেল আইকনটো ৰাখিব লাজিলে আৰু সদায় নিজৰ নিজৰ খাই ৰাখিব আৰু ভাৰতক যাই ৰাখিব তেনেহ'লে বাই বাই ক'ৰবাত যাওঁ